Ya kada lagi mana? আমি অর্গ প্রথমে আমার আমার পিতা গায়ক দলটি আমি আমার মধ্যে ভবিষ্যৎ হয়েছে তখন বলে প্রথমে ঘাটুর মালিক আপনারা আরণি জানাবো Maruri Borkinar Namhoror Srijut Nimol Borgoi Namoriya Srijut Buddhesar Borgoi Ini mana Amar Hormani Ota Pramitir Hobokti Moi Borgoi Kaisari Hobokti Digonto Borgoi Aro Spiti Ngatro Pramitir Hormani Hobokti Himangku Pohan Borgoi Mama pandiku dia Aro বিহত্তর মাদুই আর মচিয়া সিগা আর মেসাগর লবিনতর গঠনর উদ্যোগ মাদুই 344 সংখ্যক এই মহিয়াকি জয়মতি স্মৃতি দিবক যাবনে সকলে দেখিছে এই কার্যসূচি কারণে প্রথমে আমি অসম সরকারের সহকারে কৃতজ্ঞতা ধন্যবাদ জ্ঞাপন কৰিছো কারণ এনে এটা মহান মহান অনুষ্ঠান আধা হিলা আমাৰ মাদুই থবলৈ গৈ আছে যেটো আমাৰ কাৰণে অতি আনন্দৰ কথা লগতে আজি দিনটো আপোনালোকে দেখিলে 344 জন পতাকা 344 জন বিভিন্ন বিভিন্ন অঞ্চলৰ বৈজ্ঞানিকৰ দ্বাৰা উত্তোলন কৰা হ'ল তাৰ পাছতে আপোনাৰ 344 জন বৈজ্ঞানিক সম্বৰণা জনোৱা হ'ল আৰু এতিয়া দেখি আপোনালোকে গম পাইছে যে আজি নাটক প্ৰতিযোগিতা আৰম্ভ হ'ব
লগতে আপোনাৰ মৈদাম তৰপণ হৈছে তৰপণ হৈছে পূৰ্বপুৰুষসকলৰ প্ৰতি এই কাৰ্যসূচীত আমি অতিকৈ আনন্দ প্ৰকাশ কৰিছোঁ আৰু আপোনালোকে আহি আমাৰ মাজলৈ আহি এই বাৰ্তাটো লৈ যোৱাৰ বাবে আমি আপোনালোকক বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিলৈকে নাটক 12খনৰ হ'ব বুলি কোৱা হৈছিল কিন্তু আজিলৈকে এতিয়ালৈকে নাই কাৰণ এই সম্পূৰ্ণ বিভাগটো প্ৰতিযোগিতা বিভাগে চোৱাচিতা কৰি আছে আৰু সেইকাৰণে নাং চেং জেতে বুলি কাইলৈ এখন স্মৃতি গ্ৰন্থ প্ৰকাশ হ'ব সেইখন প্ৰকাশ কৰিব অসমৰ বিশিষ্ট বুৰঞ্জীবিদ তথা লেখক গগৈ। যি দেশৰ কাৰণে আত্মবলিদান, সেই আত্মবলিদানক চিৰযুগমীয়া কৰিবৰ কাৰণে অসম চৰকাৰৰ উদ্যোগত তেওঁ জন্মস্থান এই মাধুৰী এই এখনি জয়মতী স্মৃতি ক্ষেত্ৰৰ কাৰণে ইতিমধ্যে চৰকাৰে সম্পূৰ্ণ প্ৰকল্পৰ ব্যৱস্থা সাজু কৰি তুলিছে আৰু ইয়াতেই এক টাই সাংস্কৃতিক টাই বিদ্যালয় তাৰ লগতে সাংস্কৃতিক প্ৰকল্প এক সুন্দৰ প্ৰতিমূৰ্তি উদ্যানৰ পৰা আদি কৰি আমাৰ যি হেৰুৱা গীত মাত বাদ্যযন্ত্ৰ আছে সেইবোৰ উদ্ধাৰৰ কাৰণে ইয়াৰে ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু আটাইতকৈ ডাঙৰ কথা হ'ল যে 344 বছৰ লাগিলে আজি মহৰ্ষি জয়মতী স্বীকৃতি গাঁও 344 আগতে আমি দেখা পাওঁ যে গাঁৱৰ কিছুমান আত্মসহায়ক গোট বা নিৰ্দিষ্ট কিছুমান অঞ্চলতহে জয়মতী দিৱসটো পালন কৰা হয় কিন্তু ৰাজ্যিক প্ৰেক্ষাপটত বা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত এই কাহিনী তুলি ধৰা দেখা নাযায় কিন্তু আজি অসম চৰকাৰে বিশেষ উদ্যোগত আজি তেওঁ জন্মস্থানত এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে ৰাজ্যিক পৰ্যায়ত ইয়াক তুলি ধৰা হৈছে আৰু ইয়াৰ যি স্মৃতি আমাৰ ক্ষেত্ৰ হ'ব এই স্মৃতি ক্ষেত্ৰখনক আমি ৰাষ্ট্ৰীয় পৰ্যায়ৰ সমকক্ষলৈ লৈ যাবলৈ অসম চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইয়াৰ কাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু সামাজিক ন্যায় সবলীকৰণ বিভাগৰ সন্মানীয় মন্ত্ৰী শ্ৰদ্ধা পি এছ হাজৰিকাদেৱক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয়নো তেওঁলোকে আহোমৰ যি ইতিহাস সেই ইতিহাস বিজড়িত যি বৰ অসম গঢ়াৰ যি জাতি সেই জাতিক মান্য অনুসাৰে সন্মান দিবৰ বাবে তেওঁলোকে চেষ্টা চলাইছে। আপোনালোকে বিগত দিনত দেখিছে যে এই চৰকাৰখনে আজি চৰাইদেউক বিশ্ব ঐতিহ্য ক্ষেত্ৰলৈ লৈ যাবলৈ প্ৰাৰম্ভিকৰ পৰা সকলোখিনি কাম কাজৰ পৰা আৰম্ভ কৰি গোটেইখিনি কামখিনি মাননীয় মুখ্যমন্ত্ৰী মহোদয় তৎপৰতা কৰিছে। তাৰ লগতে লাচিত বৰফুকনক আজি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্বলাই তুলিবলৈ সক্ষম হৈছে। লাচিত বৰফুকনৰ বিষয়ে ৰচনা লিখা প্ৰতিযোগিতা আজি বিশ্ব ৰেকৰ্ড কৰিছে। ঠিক সেইদৰে ৰংঘৰ বাকৰি এই প্ৰায় সুন্দৰ প্ৰকল্প ব্যৱস্থাৰে গোটেই ৰংঘৰটো সুন্দৰভাৱে তেওঁলোকে এক পৰ্যটকৰ স্থলী হিচাপে ৰূপান্তৰিত কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে আৰু সেইদৰে মহিয়সী জয়মতীগৰাকী এই যি আত্মবলিদান যি দেশৰ বাবে আত্মত্যাগ তাৰ স্মৃতি চিৰযুগমীয়া কৰিবৰ বাবে তেওঁ জন্মস্থানতেই জয়মতী স্মৃতি ক্ষেত্ৰ নিৰ্মাণৰ ব্যৱস্থা গ্ৰহণ কৰিছে। ইতিমধ্যে প্ৰাৰম্ভিক পৰ্যায়ত অসম চৰকাৰে 4 কোটি টকা এৰি দিছে আৰু পৰৱৰ্তী পৰ্যায়ত পইচাৰ কোনো অভাৱ নাই। ইয়াত প্ৰকল্প যিদৰে সুন্দৰভাৱে ব্যৱস্থা কৰা হৈছে যিমানখিনি পইচা ইতিমধ্যে অসম চৰকাৰে দিম বুলি তেওঁলোকে কৈছে আৰু আমি ভাবিছোঁ যে খুব কম সময়ৰ ভিতৰত এই যিটো জেগা আমাৰ মেছাগৰ মাধুৰী বা আজি আমাৰ মঠিয়াচিগাই বৃহত্তৰ অঞ্চলক কেন্দ্ৰ কৰি যি স্মৃতিক্ষেত্ৰ হ'ব ইয়াত পৰ্যটকৰ এক অনন্যস্থলীৰে ৰূপান্তৰিত হ'ব আৰু ইয়াৰ বাহিৰে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আমি বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ।